উচ্চতর মাধ্যমিকৰ ফলাফলক লৈ দুষ্ট চক্ৰৰ ভুয়া প্ৰচাৰ শনিবাৰে ঘোষণা নহয় উচ্চতর মাধ্যমিকৰ ফলাফল দমের ভিতৰত ঘোষণা হ'ব উচ্চতর মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল সামাজিক মাধ্যমত উচ্চতর মাধ্যমিকৰ ফলাফলৰ বাতৰি ভাইৰেল হোৱাৰ পিছতে তৎপৰ হৈ পৰিছে শিক্ষা সংসদ ভাইৰেল হোৱা বাতৰি অনুসৰি শনিবাৰে ফলাফল ঘোষণা কৰা কথাত নস্যাত কৰিছে শিক্ষা সংসদে তাৰ সলনি দহ মেৰ ভিতৰত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পিছত ফলাফল ঘোষণাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে শিক্ষা সংসদে নটিফিকেশ্যন ছচিয়েল মিডিয়াত দেখিবলৈ পাইছোঁ এই নটিফিকেশ্যনখন সম্পূৰ্ণ ভুৱা আৰু মিছা আমাৰ ৰিজাল্ট প্ৰচেচিং চলি আছে প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত এতিয়াও দুই চাৰিটা কুৱেৰি আমালৈ আহি আছে আৰু যেতিয়াই আমাৰ কুৱেৰিখিনি মিট হ'ব তেতিয়াই আমি ৰিজাল্ট ঘোষণাৰ কথা প্ৰকাশ কৰিম চি বি এছ চিত কৈ পূৰ্বে ফলাফল ঘোষণাৰ বাবে সাজু হোৱা শিক্ষা সাংসদে এইবাৰ অনলাইন জৰিয়তে কৰিছে তথ্যসমূহ আপলোড কৰাৰ ব্যৱস্থা পূৰ্বৰ দৰে এইবাৰো স্থান থকাৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত লোৱা নাই শিক্ষা সংসদে পৰীক্ষা নিয়ন্ত্ৰণ সমিতিৰ উভয়সতীয়া বৈঠকৰ পিছতে লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত আমি ৰিজাল্ট সম্পৰ্কত যেতিয়ালৈকে সম্পূৰ্ণ ৰিজাল্ট প্ৰচেচিং হৈ নুঠে সঠিককৈ ক'বলৈ টান শিক্ষামন্ত্ৰী মহোদয়ে সেইটো ক'বলৈ অসুবিধা হ'ব মোৰ ক্ষেত্ৰতো অসুবিধা হ'ব আমি এটা ধাৰণা কৰি কওঁ আৰু আমি এটা নিৰ্দিষ্ট সময় বান্ধি লওঁ আৰু সেইমতে ভাবিছোঁ দহ মেৰ ভিতৰত আমি ৰিজাল্ট ঘোষণা কৰিব পাৰিম কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে দুষ্ট চক্ৰই ফলাফল সম্পৰ্কত জাননী ভাইৰেল কৰাৰ পিছতো এই মুহূৰ্তলৈকে কোনো গোচৰ ৰুজু কৰা নাই বৰ্ডৰ ফালৰ পৰা কেমেৰাত সঞ্জয় বৰা সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট